ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পাছতে যোৱা মাহৰ 30 তাৰিখৰ পৰা নিমাতি মাজুলী সংযোগী যাত্ৰীবাহী ফেৰী সেৱা বন্ধ হৈ আছিল আৰু আজিৰ দিনটোত প্ৰথমখন ফেৰী ইতিমধ্যে যাত্ৰী লৈ এই স্থানৰ পৰা কমলাবাৰী ঘাটৰ পৰা নিমাতি অভিমুখে যাত্ৰা কৰিছে পূৰ্বৰ যি নদীপথ আছিলে যিফালেদি আচলতে এই ফেৰীসমূহ চলাচল কৰিছিলে সেই নদীপথ ইতিমধ্যে বালি পেলাই দিয়াৰ পাছত সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে আৰু এক অন্য দিশেৰে আচলতে ফেৰীসমূহ চলাচল কৰিবলৈ চলাচল কৰিছে আৰু যোৱাকালি যিহেতু ইয়াত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এই নদীপথৰ সন্ধান কৰিছিল আৰু তাৰ পাছতে আচলতে বৰ্তমান সময়ত যি পথৰ সন্ধান পাইছে সেই স্থানেৰে বৰ্তমান সময়ত ফেৰীসমূহ চলাচল আৰম্ভ হৈছে কমলাবাৰী আৰু নিমাতিৰ সংযোগী ফেৰী সেৱা আজিৰ দিনটোৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে প্ৰথমখন ফেৰী গৈছে আৰু দ্বিতীয়খন ফেৰী যাবৰ বাবে এই স্থানত লগোৱা হৈছে ছিংগুল ইঞ্জিনযুক্ত যি ছিংগুল মেৰাইন ইঞ্জিনযুক্ত যিসমূহ নাও সেইসমূহে চলিছে যিহেতু জাহাজসমূহ চলাৰ ক্ষেত্ৰত আচলতে যি কেনেদৰে চলিব বা নদীপথত কিমান পৰিমাণে বালি আছে বালি পৰিছে সেয়া ছাৰ্ভে কৰাৰ পাছত এই ফেৰীসমূহ চলাচল কৰাৰ পাছতে গম পোৱা যাব গতিকে বৰ্তমান সময়ত এনেদৰে যাত্ৰী আহিছে বিভিন্ন স্থানৰ আৰু এখন ফেৰী ইতিমধ্যে 7:30 বজাত কমলাবাৰী ঘাটৰ পৰা নিমাতি অভিমুখে যাত্ৰা আৰম্ভ কৰিছে মই পৰিৱেশটো দেখুৱাইছোঁ আৰু লগে সমান্তৰালভাৱে আমি মন্তব্য ল'ম আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী আছে বৰ্তমান সময়ত পুৱা 7:30 বজাত কমলাবাৰী আৰু নিমাতিৰ মাজৰ যাত্ৰীবাহী ফেৰী সেৱা চলাচল আৰম্ভ কৰিছে যোৱা মাহৰ 30 তাৰিখৰ পৰা বন্ধ হৈ আছিল যোৱাকালি নদীপথৰ সন্ধান কৰিলে ছাৰ্ভে কৰিলে আৰু বৰ্তমান সময়ত এক নতুন পথেৰে আচলতে ফেৰীসমূহ চলাচল কৰিবলগীয়া হৈছে হয় নিশ্চয়কৈ আমি সুদীৰ্ঘ 6টা দিনৰ বিৰতিৰ পিছত বিৰতি নহয় দুৰ্যোগৰ পিছত আমি আজি প্ৰথমবাৰৰ বাবে বাৰিষা বানপানী প্ৰথম পৰিপ্ৰেক্ষিতৰ পিছত প্ৰথমবাৰৰ বাবে আমি প্ৰথমখন নাও ইতিমধ্যে কমলাবাৰী ঘাটৰ পৰা নিমাতি অভিমুখে পঠোৱাৰ ব্যৱস্থা কৰিছোঁ ইতিমধ্যে গৈছেই কিন্তু এবাৰ এটা ডাঙৰ দুৰ্যোগৰ আমি সন্মুখীন হওঁ মানে কমলাবাৰী ঘাটৰ পাৰ ঘাটৰ সন্মুখত যি আমাৰ যাতায়াত কৰা পথৰ ব্যৱস্থা সেই পথৰ ব্যৱস্থাটো ইতিমধ্যে বালি চৰ ভাগি পৰি পেলাই ৰাস্তাটো সম্পূৰ্ণৰূপে বন্ধ হৈ গ'ল যাৰ পৰিপ্ৰেক্ষিতত আমি সুদীৰ্ঘ যোৱা কালি আৰু পৰহি এই দুটা দিন দুয়োফালৰ পৰা আমি সম্পূৰ্ণ নাও লৈ পেলাই আমি যাতায়াতী পথ অনুসন্ধান চলাই পেলাই আজি এটা নতুন পথৰ বিকল্প পথেৰে আমি নাও ইতিমধ্যে কমলাবাৰী ঘাটৰ পৰা পঠোৱাৰ ব্যৱস্থা কৰিছোঁ পূৰ্বতকৈ অধিক সময় লাগিব নেকি এই যাত্ৰা পথৰ নিশ্চয়কৈ যিহেতু কালি আবেলি 3:13 আমি আজি তাৰিখত নিমাতিৰ পৰা আহিবলগীয়া খালী নাওখন পঠোৱা হৈছিলে আৰু সেই নাওখন ইতিমধ্যে 3:13 গৈ পেলাই দুঘণ্টা অন্তত নিমাতি পাৰঘাট পালেগৈ আমি খবৰ সম্পূৰ্ণভাৱে ৰাখিছোঁ আৰু আমি ভাবিছোঁ যিটো মানে গতি যাতায়াতী পথ আচল পথটো হেৰাই যোৱাত এতিয়া ভটিয়াই দিবলগীয়া হোৱাৰ কাৰণে আধা ঘণ্টামান সময় পলম হ'বলগীয়া হ'ব নিশ্চিতভাৱে আচলতে পূৰ্বৰ যি পথ আছিলে সেই পথৰকৈ এতিয়া নতুন পথেৰে যেনে যাব লাগিব সেই পথেৰে অধিক সময় লাগিব হ'লেও আজিৰ পৰা যি নিমাতি সংযোগী কমলাবাৰী ঘাট আৰু নিমাতি সংযোগী যিসমূহ যাত্ৰীবাহী ফেৰী সেৱা সেইসমূহ চলাচল কৰিছে বৰ্তমান যিখন ফেৰী গ'ল কিমান যাত্ৰী আছিলে আৰু চাৰিচকীয়া বাহন আৰু দুচকীয়া বাহনৰ ক্ষেত্ৰত কেনেধৰণৰ নিষেধাজ্ঞা আছে বা কেনেধৰণে এইখিনি আভ্যন্তৰীণ জল পৰিবহণ বিভাগে নিৰ্দেশ দিছে হয় এতিয়া আমাৰ যিখন আমি এছ বি ৰাজকুমাৰ নাওখন ইতিমধ্যে কমলাবাৰী ঘাটৰ পৰা নিমাতি অভিমুখে পঠালোঁ সেই নাওখন প্ৰকৃততে টাইমটো আছিলে আমাৰ 7:00 কিন্তু আমাৰ যাত্ৰীৰ ওপৰত নিৰ্ভৰ কৰি আমি 7:30 2:00 টাইম মিলাই পেলাই নাওখন পঠাবলৈ আমি সক্ষম হৈছোঁ আৰু সেই নাওখনত যাত্ৰী গৈছে আপোনাৰ 68 আৰু মটৰচাইকেল গৈছে 24খন আৰু আমি চাৰিচকীয়া বাহনৰ ক্ষেত্ৰত আমাৰ বিশেষ ৰেমসমূহ সুবিধা হোৱা নাই যিহেতু চাৰিচকীয়া মানে বাহনসমূহ পঠাবৰ কাৰণে আৰু সেইটো কাৰণে আমাৰ তেতিয়া সুবিধা হ'ব তেতিয়াহে আমি চাৰিচকীয়া বাহনখিনি পাৰ পাৰ কৰাৰ ক্ষেত্ৰত বিবেচনা কৰা হ'ব চাৰিচকীয়া বাহনৰ ক্ষেত্ৰত নিষেধাজ্ঞা বৰ্তমানেও আঁতৰা নাই আছে হয় বৰ্তমানে আঁতৰা নাই আমাৰ যেতিয়া আমাৰ সুবিধা হ'ব তেতিয়া আমি নিষেধাজ্ঞা আঁতৰাই বিভাগীয় কৰ্তৃপক্ষই আমাক নিৰ্দেশ দিব আৰু তেতিয়া আমি চাৰিচকীয়া বাহনসমূহ পাৰ পাৰ কৰাব